প্রথমতে নামটো কবা। প্রভু প্রশংসা হোক, গুরু জয় হোক। মোৰ নামটো স্বাগতা কোঁৱৰ, চেপনত ঘৰ। কি দেখুৱালে ঈশ্বৰে? ঈশ্বৰে মই চকু মুদিলে মই দেখা পাওঁ, মটৰ এটা দেখি থাকোঁ, পাইপ এডাল দেখি থাকোঁ, তেনেকৈ দেখি থাকোঁ। তাৰপিছত যোৱা শনিবাৰে প্ৰভু প্ৰতিষ্ঠা দিৱস, ইয়াত প্ৰতিষ্ঠা দিৱস আছিলে। তাৰপিছত মই ইয়ালৈ আহি থাকোঁতে তেতিয়াও কিনিবলৈ ল'লোঁ, কিন্তু মোৰ এইবোৰ সম্পৰ্কে বিশেষ আইডিয়া নাই, নাজানো কাৰণে মই দোকানৰ পৰা ঘূৰি গুচি আহিলোঁ। আহি ইয়াত প্ৰতিষ্ঠা দিৱসত ইয়াত নাচিলোঁ, বাগিলোঁ, প্ৰভু গুণগান কৰি পেলাই তাত ব্ৰত দিবলৈ মই নামঘৰলৈ গ'লোঁ। যাওঁতে মই চকু মুদিলে লাইট এটা দেখা পাই থাকোঁ, কিন্তু মই উঠি আহি ৰাতিয়ে উঠি আহিও চাইছোঁ, শিকিলে কি লাইট মই একো বুজিব পৰা নাই, কিন্তু মই চকুৰ আগত লাইট এটা দেখি থাকোঁ। তাৰপৰা আজি মই স্কুললৈ গ'লোঁ, আহিলোঁ, মানুহজন গুৱাহাটীত থাকে, আহিলে তেওঁৰ লগতে কিনিম, তেওঁৰ লগতে দিমহি, কাৰণ মই এইবোৰ বিষয়ে নাজানো, কিন্তু মই নোৱাৰিলোঁ থাকিব, তেওঁ কাইলৈ আহিব। মই আজি ইয়াত দিহে মই এতিয়াহে শান্তি পাইছোঁ, ৰক্ষা পাইছোঁ, মনটো মোৰ এতিয়াহে ভাল লাগিছে, নহ'লে মই চকু মুদিবই নোৱাৰোঁ, থাকিবই নোৱাৰিছোঁগৈ মানে, এতিয়াহে মোৰ মনটো ভাল লাগিছে। বাৰু, ঈশ্বৰক ধন্যবাদ দিছোঁ। এই আৰু মই এইখিনিতে প্ৰভু পাপ স্বীকাৰো কৰিব বিচাৰিছোঁ। মাজতে গুৰু যেতিয়াৰ পৰা পালোঁ তেতিয়াৰ পৰা গুৰু প্ৰতিটো বাক্য প্ৰতিদিনে নুশুনিলে মনটো ভাল নালাগে, কিন্তু লকডাউন হৈ যোৱাৰ লগে লগে এনেকুৱা বেয়া দিন আহিলে কি গুৰুক দেখিবলৈও নোপোৱা হ'লোঁ, বাক্যও শুনিব নোপালোঁ। তেতিয়া নেটতে বিচাৰি বিচাৰি চাওঁ, বজেন্দ্ৰ সিঙৰটো সেয়া চাবলৈ লাগিলোঁ নহয় প্ৰভু। চোৱাৰ পিছৰ পৰা নাজানো মই এই বিষয়ে যে কেনেকুৱা কি, এতিয়াহে কিবা এটা মোৰ ভাল নলগা হ'ল, মনটো কিবা আকৌ গধুৰ হ'ল, এতিয়া মই পাপ স্বীকাৰ কৰি দিছোঁ, নাজানো। ঠিক আছে, ধন্যবাদ দিছোঁ। মটৰটো কথাটো মানে মই আজি নামঘৰত তিনিটা মটৰ আছে, কিন্তু তিনিটা মটৰ মানে এটা বহুত বছৰ হ'ল, আজি 25 বছৰ মানে হ'ল। সেই মটৰটো আনি ইয়াত যেতিয়া নেকি পানী দিছিলোঁ, পানীটো টানিব নোৱাৰে, মেকানিকে আহি ক'লে ইয়াতো আয়ুসটো শেষ হৈ গ'ল। মই উপায় নাপায় সেই তাত থকা এটা বেলেগ নতুনটো আনি ইয়াতে লগালোহি, তো তাত এতিয়া কাম চলাবলৈ উপায় নাই। তো সেইটো কাৰণতে মই কিনিম বুলিও ভবা নাছিলোঁ, কিন্তু ঈশ্বৰে যে জানিলে ন, সেইকাৰণে তোমাৰ যোগেদি ঈশ্বৰে সেইটো দিয়া আছে। আৰু মইতো সদায় কৈ থাকোঁ, ইয়াত ঈশ্বৰে সকলো পৰা নলয়, যাক ভাল পায় তেওঁৰ পৰাহে দান বৰঙণি লয়, সেইকাৰণে আজি তোমাক দেখুৱাই দিলে ন। হ'ব হ'ব হ'ব, ঈশ্বৰক ধন্যবাদ দেই।